সো কেস আহিলেও কোয়ারেন্টাইন সেন্টারৰ পৰা আহি থাকালেকে আমি ভয় খাবলগীয়া নাই কিন্তু কালি যদি হঠাৎ এটা গাঁৱৰ পৰা কেস আহে বা কোনোবা এখন নগৰৰ পৰা আহে বা চহৰৰ পৰা আহে তেতিয়া আমি গোটেই ব্যৱস্থাটো নতুনকৈ চিন্তা কৰিবলগীয়া হ'ব আৰু গাঁৱত আছে নেকি সেই বিষয়ে জানিবৰ কাৰণে আজি ধুবুৰীত ৰেণ্ডম চেকিং চলি আছে সোৱাবধ হয় কিটত নহয় সোৱাবৰ ওপৰত হৈ আছে কিন্তু আজি ধুবুৰী বিলাসীপৰা আৰু চাপৰত ৰেণ্ডম আমি চেম্পল কালেক্ট কৰি আছো আভাস পাম যে সমাজত আছে নেকি সেই গাঁৱত গৈ থকা পুলিচজনৰো লৈছোঁ আমি আশা কৰ্মীগৰাকীৰো লৈছোঁ গাঁৱৰ গেলামাল দোকানৰ মালিকজনৰ লৈছোঁ অংগনবাদী কৰ্মীজনৰ লৈছোঁ যি ঘৰত পজিটিভ হৈছে তাৰ কাষৰ তিনিঘৰ মানুহৰ লৈছোঁ এনেকৈ আমি খুব চাইণ্টিফিকেলি যোৱাকালি এইকাৰণে মই ধুবুৰীও গৈছিলোঁ যে আমি খুব চাইণ্টিফিকেলি ধুবুৰী বিলাসীপাৰ আৰু চাপৰৰ পৰা আমি চেম্পল লৈছোঁ গতিকে আই থিংক ইট উইল গিভ চাম আইডিয়া